welcome to Biomass channel. আজি আমি Excellent Talent Search Exam 2023 HSLC Practice Test the Semi Metric Examor কোয়েশ্চনৰ সমাধান কৰিম। প্ৰথমে সেকশন এ ৰ কোয়েশ্চনখিনি আমি সমাধান কৰিম। ইয়াতে কোয়েশ্চন নাম্বাৰ 1 আছে, যদি m n ৰ ঘনমূল হয় তেন্তে n ৰ মান হ'ব, কি কৈছে, m n ৰ ঘনমূল তেন্তে n ৰ মান হ'ব m কিউব। ঠিক আছে। নেক্সট কোয়েশ্চন নাম্বার 2, তলৰ কোনটো পৰিমেয় সংখ্যা হলে আমি যেটো ৰুট নথকা হয় তেনেকুৱা চাব লাগিব। সো ইয়াতে চোৱা অপশন ডি, ইয়াতে কৈছে যে √3 ডিভাইডেড বাই √27। √27ক আমি কি লিখিব পাৰো, 3√3 নহয় জানো, আৰু ওপৰৰ √3 কেনসেল কৰিলে √3 কাটিব পাৰিম, তেতিয়া 1/3 হৈ যাব। গতিকে অপশন ডি হ'ব পৰিমেয় সংখ্যা। নেক্সট কোয়েশ্চন নাম্বার 3, ইয়াতে কৈছে যে দুটা সংখ্যা a আৰু 7ৰ বাবে b আৰু r আন দুটা অখণ্ড সংখ্যা আছে, তেন্তে কোনটো শুদ্ধ হ'ব। সো ইয়াতে শুদ্ধ হ'ব অপশন 3। অপশন 3 এই কাৰণে শুদ্ধ হ'ব যে r ৰ মানটো 0 বা 0তকৈ ডাঙৰ হ'ব লাগিব আৰু 7তকৈ সৰু বা সমান হ'ব লাগিব। সো অপশন 3 হ'ব ৰাইট। নেক্সট কোয়েশ্চন নাম্বার 4, কোয়েশ্চন নাম্বার 4ত আছে যে যদি y = fx বহুপত্ৰৰ ৰাশিটোৰ লেখডাল x অক্ষক দুটা বিন্দুত আৰু y অক্ষক এটা বিন্দুত ছেদ কৰে, তেন্তে fx ৰ শূন্যৰ সংখ্যা হ'ব। চোৱা, যদি এডাল লেখে এডাল বিন্দুৱে যদি যিকোনো এটা বহুপদৰ বিন্দু যদি তিনিটা হয়, তেতিয়া হলে সমাধান কেইটা হ'ব, শূন্যৰ সংখ্যা তিনিটাই হ'ব। ইয়াতে বিন্দু তিনিটাৰ কথা কৈছে যে x অক্ষক দুটা আৰু y অক্ষক এটা, তেতিয়া হলে টোটাল কিমানটা হ'ল, তিনিটা হ'ল। কোয়েশ্চন নাম্বার 5, px = 5x² 13x + k বহুপদৰ এটা মূল আন্তৰ প্ৰতিক্ৰম। এটাৰ আন্তৰ প্ৰতিক্ৰম মানে কি, যদি এটা আলফা হয় আনটো হ'ব 1/α। ঠিক আছে। সো আমি পাইছিলো যে দুটা শূন্যৰ গুণফল = c/a পাইছিলো নহয় জানো। c/a যদি হয় তেতিয়া হলে আমি ইয়াত c ৰ মান পাইছো k আৰু a ৰ মান হ'ল 5, অৰ্থাৎ k/5 = α × 1/α লিখিব পাৰিম। তো আলফা কেনসেল যায়, তেতিয়া হলে k ৰ মান কিমান হ'ব, 5। k ৰ মান কিমান হ'ব, এটো ইফালে গলে 5 হ'ব। সো অপশন বি হ'ল ৰাইট আনসার। নেক্সট কোয়েশ্চন নাম্বার 6, কোয়েশ্চন নাম্বার 6ত কৈছে যে y = 4x ইমানৰ লৈখিক ৰূপ হ'ল এডাল ৰেখা যি x অক্ষৰ সমান্তৰাল y অক্ষৰ লম্ব, y অক্ষৰ সমান্তৰাল আৰু মূল বিন্দুৰ মাজেৰে যায়। অপশন ডি তো কি কৈছে, মূল বিন্দুৰ মাজেৰে যায়। সো মূল বিন্দুৰ মাজেৰে কেতিয়া যায়, যেতিয়া x ৰ মান 0 হলে y ৰ মান 0 হয়। সো y = 4x, ইয়াতে যদি x ৰ মান 0 বহাও তেতিয়া হলে y = কিমান হ'ব, 4 × 0 মানে 0 হৈ যাব নহয় জানো। সো x ৰ মান 0 হলে y ৰ মান 0, গতিকে কোনটো হ'ব অপশন ডি হ'ব ৰাইট আনসার। নেক্সট কোয়েশ্চন নাম্বার 7, কোয়েশ্চন নাম্বার 7ত কৈছে যে যদি a1x + b1y + c1 = 0 হয় আৰু a2x + b2y + c2 = 0 সমীকৰণ দ্বয়ৰ এটা অদ্বিতীয় সমাধান থাকে, তেন্তে অপশন এ, অপশন বি আৰু অপশন সি আৰু অপশন ডি ৰ কোনটো হ'ব। সো অদ্বিতীয় সমাধান কেতিয়া থাকে, যেতিয়া a1/a2 does not equal b1/b2 হয়। সো এতিয়া যদি আমি বজ্ৰগণন কৰি দিওঁ তেতিয়া হলে a1b2 does not equal a2b1 এনেকুৱা আহিব, আৰু এইটো যদি এইফালে আনো তেতিয়া মাইনাস হৈ যাব, অৰ্থাৎ a1b2 - a2b1, এইটো এইফালে আনিলে কি হ'ব, মাইনাস হ'ব। কোনটো আছে মাইনাস, a1b2 - a2b1, এইটো আছে আমাৰ অপশন বি। সো অপশন বি হ'ব রাইট আনসার। ঠিক আছে। নেক্সট কোয়েশ্চন নাম্বার 8, তলৰ কোনটো শর্ত সাপেক্ষে ax² + bx + c = 0 এটা অমিশ্র দ্বিঘাত সমীকরণ হ'ব। অমিশ্র দ্বিঘাত সমীকরণ, ঠিক আছে। সো এইটো অপশন হ'ব অপশন বি, অর্থাৎ a 0 হ'ব নোৱাৰে কিন্তু c ৰ মান 0 হ'ব পাৰিব। নেক্সট আমি পৰৱৰ্তী পৃষ্ঠালৈ আগবাঢ়িছো। নেক্সট আছে আমাৰ কোয়েশ্চন নাম্বার 9, ইয়াতে কৈছে যে কোয়েশ্চন নাম্বার 9 আছে, ইয়াতে কৈছে যে তলৰ কোনটো দ্বিঘাত সমীকৰণ নহয়। দ্বিঘাত সমীকৰণ কোনটো নহয়, সো অপশন বি টো যদি আমি চাওঁ
এইটো হ'ব দ্বিঘাত সমীকৰণ নহয় কিয় যে ইয়াতে যদি আমি বহুপদটো ভাঙি দিওঁ x - 2 হোল স্কয়ার আছে x - 2 হোল স্কয়ার মানে হ'ব x স্কয়ার - 4x মানে 2 * 2x তেতিয়া 4x হ'ব প্লাস 4 এইফালে আমাৰ সমান সমানৰ এইফালেই x স্কয়ার - 3x আছিলে আৰু প্লাস 1 সো x স্কয়ার কেনসেল কৰিলে এটো বহুপদ নাথাকে গতিকে বহুপদ হয় কিন্তু দ্বিঘাত বহুপদ নহয় গতিকে অপশন বি টো হ'ব এটো দ্বিঘাত সমীকৰণ নহয় নেক্সট কোশ্চেন নাম্বার 10 কোশ্চেন নাম্বার 10 ত কৈছে যে 10 7 4 এই সমান্তর প্রগতিটোৰ 30তম পদ কিমান হ'ব 30তম পদ অর্থাৎ a30 ওলাব লাগে a30 ঠিক আছে a30 আমি an ৰ সূত্ৰটো কিমান পাইছিলো যে an পাইছিলো a plus n minus 1 into d a plus 1 minus n into d এতিয়া ইয়াতে n ৰ মান কিমান n ৰ মান হল 30 a30 a মানে কিমান ইয়াতে a মানে হল প্রথম পদ মানে 10 এর মান হল 10 প্লাস 30 minus 1 মানে 29 আৰু d যদি উলাই লাও তেতিয়া হলে 7 minus 10 হ'ব 7 minus 10 মানে -3 সো ইয়াতে থাকিল 10 আৰু 29 ৰ লগত -3 গুণ কৰিলে কিমান হ'ব 3 9 গুণ 27 হাতত থাকিল 2 3 2 গুণ 6 6 2 8 87 ৰ পৰা 10 গলে -77 থাকিব -77 হল রাইট आंसर অর্থাৎ অপশন সি হ'ব রাইট आंसर নেক্সট কোশ্চেন নাম্বার 11 ইয়াতে কৈছে যে যদি এ বি সি তিনিটা পদ এপিত থাকে তেন্তে বিৰ মান হ'ব সো বি মাজত আছে গতিকে বিৰ মানৰ কাৰণে আমি কি কৰিব লাগিব a + c / 2 কৰিব লাগিব a আৰু c দুটা যোগ কৰি 2 এৰে হৰণ কৰি দিবা আমাৰ বিৰ মানটো পাই যাম নেক্সট কোশ্চেন নাম্বার 2 তলৰ কোনটো উক্তি শুদ্ধ সকলোবোৰ বৃত্তই সৰ্বসম সকলো বৃত্ত সৰ্বসম নহয় কিন্তু সদৃশ হয় সকলো বৃত্ত সৰ্বসম কেতিয়া হয় যেতিয়া ব্যাসাৰ্ধ সমান হয় যদি বৃত্তৰ ব্যাসাৰ্ধ সমান হয় তেতিয়া হেতু সৰ্বসম হ'ব বুলি ক'ব পাৰি গতিকে অপশন এ হ'ব নোৱাৰে অপশন বি কৈছে যে সকলোবোৰ বৰ্গই সদৃশৰ কথা কৈছে এটা সৰ্বসম কোৱা নাই গতিকে সকলোবোৰ বৰ্গই কি হয় সদৃশ হয় চাহে হেতু ডাঙৰ হওক বা সৰু হওক বৰ্গৰ সাইজ সদায় একেই থাকে অৰ্থাৎ বাহুবিলাক সমান গতিকে অপশন বি হ'ব ৰাইট বাকি কেটা চাবই নালাগে নেক্সট কোশ্চেন নাম্বার 13 কোশ্চেন নাম্বার 13 ত কৈছে যে 6,5 আৰু -2,3 বিন্দু সংযোগী ৰেখাখণ্ডৰ মধ্যবিন্দু a/3 -4 হলে তেন্তে এর মান হ'ব তেতিয়া এর মান কি হ'ব ইয়াতে এর মান হ'ব 6 ঠিক আছে অপশন ডি হ'ব রাইট आंसर মধ্যবিন্দু সংযোগী ৰেখাৰ এটো তোমাৰ সূত্র যেটো আছিল x, y m1 m2 m1 plus m2 ডিভাইড ওপৰত হ'ব m1 ৰ লগত x2 plus m2 ৰ লগত x1 তো সেই সূত্র লগাই দিবা ইয়াতে d ৰ মান 6 আহি যাব অর্থাৎ ইয়াতে যেটো x ৰ মান আছে x ৰ মান হ'ব a/3 ঠিক আছে আৰু এইখিনি মানখিনি বহাই দিবা বহাই দি কিনে ক্যালকুলেশন কৰিবা সবা d ওলাই যাব নেক্সট কোশ্চেন নাম্বার 14 ইয়াতে কৈছে যে sin θ = 3/4 হলে tan θ ৰ মান কিমান হ'ব সো sin θ = 3/4 প্রথমে আমি tan θ মানে কি লিখিব পাৰো sin θ / cos θ sin / cos সো যদি আমি cos θ ৰ মান উলাই দিব পাৰো তেতিয়া হলে হেতুৰে sin θ ৰ মানক হৰণ কৰিলেই আমি আনসারটো পাই যাম তো cos θ ৰ কাৰণে আমি নিশ্চয় জানো যে cos θ = কি cos θ √over sin square 1 minus sin square theta 1 minus sin square theta so √over 1 minus sin square theta মানে sin theta ৰ মান স্কয়ার কৰিলে 9/16 হৈ যাব so 16 minus 9 হ'ব পৰত লহা কৰিলে 16 minus 9 16 minus 9 মানে কি 7 আৰু 16 ক আমি 4 স্কয়ার লিখিব পাৰো তেতিয়া আমাৰ cos θ ৰ মান কিমান আহিব cos θ = √7/4 আহিব so √7/4 আহিল cos θ ৰ মান এতিয়া cos θ ৰ মানক cos θ ৰ মানেৰে যদি sin θ ৰ মানক হৰণ কৰি দিও তেতিয়া tan θ ৰ মান পাই যাম অৰ্থাৎ আমি যদি লিখো যে sin θ / cos θ অর্থাৎ sin θ ৰ মান কিমান আছে 3/4 আৰু cos θ ৰ মান √7/4 তেতিয়া 4 4 ক্যান্সেল যাব থাকিব কিমান 3/√7 অর্থাৎ এটি হ'ব tan θ ৰ মান
tan theta মান 3/√7 কোনটা আছে অপশন বি এটো হ'ব রাইট आंसर নেক্সট কোশ্চেন নাম্বার 5 এত কৈছে যে 5 সেমি ব্যাসাৰ্ধযুক্ত এটা বিন্দু পিত টনা এডাল স্পৰ্শক পিকিউয়ে কেন্দ্ৰ ওৰ মাজেৰে যোৱা এডাল ৰেখা কিউ বিন্দুত লগ লাগে যদি OQ = 12 সেমি হয় তেন্তে পিকিউৰ মান কিমান হ'ব তোমালোকে এটো কৰি চাবা বৃত্তৰ ব্যাসাৰ্ধ 5 সেমি বৃত্তৰ ব্যাসাৰ্ধ 5 সেমি আৰু এই বৃত্তটোৰ এটা বিন্দুত বৃত্তৰ ব্যাসাৰ্ধ এটা বিন্দুত পি এটা বিন্দু লৈছো পি টনা স্পৰ্শক PQ এটো এটা PQ স্পৰ্শক লৈছো আৰু PQ এ কেন্দ্ৰৰ মাজেৰে যায় PQ এ টনা এডাল স্পৰ্শক PQ এ কেন্দ্ৰৰ মাজেৰে যোৱা এডাল ৰেখাক কিউ বিন্দুত লগ লাগে ঠিক আছে এনেকুৱা কিউ বিন্দুত লগ লাগিছে তেতিয়াহ'লে এটা ত্ৰিভুজ হল এটো 90 ডিগ্ৰী সমকোণী ত্ৰিভুজৰ পৰা চোৱা OQ কিমান OQ দিয়া আছে 12 আৰু এটো কিমান আছে 5 তেতিয়াহ'লে তোমাৰ এটো যদি সমকোণী ত্ৰিভুজ হয় OQ টো কি হ'ব কৰ্ণ অৰ্থাৎ 12 স্কয়াৰ = 5 স্কয়াৰ প্লাস QP স্কয়াৰ বা PQ স্কয়াৰ সো ইয়াৰ পৰা সূত্ৰ লগাই দিবা 144 minus 25 তেতিয়া কিমান হৈ যাব 5 স্কয়াৰ মানে 25 এফালে আনিলে মাইনাস হৈ যাব 5 স্কয়াৰ এফালে আনিলে মাইনাস হৈ যাব সো 12 স্কয়াৰৰ পৰা 5 স্কয়াৰ মাইনাস কৰা মানে 12 স্কয়াৰ মানে 144 5 স্কয়াৰ মানে 25 সো 144 পৰা 25 মাইনাস কৰিলে কিমান হয় 119 যেহেতু এফালে স্কয়াৰ আছে স্কয়াৰটো ইয়াত আনি দিলে ৰুট হৈ যাব অৰ্থাৎ √119 সেন্টিমিটার এইটো হ'ব অপশন সি হ'ব রাইট आंसर ঠিক আছে নেক্সট কোশ্চেন নাম্বার 16 এটা বহিৰ্বিন্দু পিৰ পৰা এটা বৃত্তলৈ PA আৰু PB দুডাল স্পৰ্শক টনা হল এটা বহিৰ্বিন্দুৰ পিৰ পৰা এটো P বিন্দু ইয়াৰ পৰা দুডাল এনেকে স্পৰ্শক টানিছো ঠিক আছে স্পৰ্শকডাল তোমালোকে নিশ্চয় জানা দুটা বিন্দু এটা বিন্দুৰ পৰা দুডাল স্পৰ্শক যদি টনা হয় তেতিয়াহ'লে স্পৰ্শকডালৰ দুডালৰ দৈৰ্ঘ্য কি হয় সেম টু সেম হয় যদি এডাল 7 সেমি হয় আনডাল কিমান হ'ব 7 সেমি হ'ব অৰ্থাৎ অপশন ডি হ'ব রাইট आंसर ঠিক আছে কোশ্চেন নাম্বার 17 ইয়াতে কৈছে যে আর ব্যাসাৰ্ধযুক্ত এটা বৃত্তৰ P ডিগ্ৰীত কোণৰ এটা বৃত্তকলা কালি হ'ব সো বৃত্তকলাৰ কালিৰ সূত্ৰ তোমালোকে নিশ্চয় জানা যে θ/360 পাই r স্কয়ার ঠিক আছে θ/360 পাই r স্কয়ার সো θ/360 তো নাই p/360 আছে কিন্তু এতে 2 পাই r আছে অপশন সি গতিকে পাই r স্কয়ার এটা আছে এটা সো 2 আছে হয় না হয় তো 2 পাই r স্কয়ার দেওয়ার লগে লগে ইয়াতে কি হৈ যাব 360 এর 2 গুণ 360 এর 2 গুণ মানে 720 ঠিক আছে সো অপশন বি হবে রাইট आंसर নেক্সট কোশ্চেন নাম্বার 18 ইয়াতে কৈছে যে প্ৰত্যেকৰে আয়তন 20 সেন্টিমিটার কিউব বিশিষ্ট তিনিটা ঘনক মুৰে মুৰে সংযোগ কৰা হল কেটা ঘনক তিনিটা ঘনক মুৰে মুৰে সংযোগ কৰা হল তেন্তে আয়ত ঘনকটোৰ মুঠ পৃষ্ঠকালি হ'ব সো প্ৰথমে ঘনকৰ আয়তন দিয়া আছে ঘনকৰ আয়তন আমি কিমান পাইছো a কিউব যদি 27 হয় তেন্তে হলে a = কিমান হ'ব a = তোমাৰ 3 হ'ব কাৰণ 3 কিউব হ'ব 27 মানে এতিয়া আমি এই এনেকুৱা ঘনক তিনিটা সংযোগ কৰি দিছো যাৰ বাহুবিলাক কিমান 3 সেমি বা 3 একক তিনিটা সংযোগ কৰাৰ লগে লগে এনেকে তিনিটা যদি সংযোগ কৰি দিও তেতিয়া হলে ইয়াৰ এটা সাইডৰ যেটো দিগ হ'ব হেতু কিমান হ'ব 3 + 3 + 3 অৰ্থাৎ 9 হ'ব l ঠিক আছে l 9 b 3 আৰু h ৰ মান 3 আহিব তেতিয়া পৃষ্ঠকালি লাগে আয়ত ঘনকৰ পৃষ্ঠকালিৰ সূত্ৰ কি 2 হোল ইনটু আয়ত ঘনকৰ পৃষ্ঠকালি 2 হোল ইনটু lb plus bh plus hl সো ইয়াতে তোমাৰ l ৰ মান হল 9 into 3 plus 3 into 3 plus 3 into 9 so চোৱা 9 into 3 মানে 27 আৰু এফালে হল 9 আৰু এফালে হল 27 plus 27 কিমান হ'ব 54 plus 9 কিমান হয় 54 আৰু 9 প্লাস কৰিলে তোমাৰ হ'ব 9 4 13 63 ৰ 2 গুণ কৰা
63 2 গুণ ঠিক আছে 63 2 গুণ 63 into 2 3 2 গুণ 6 6 2 গুণ 12 126 সো অপশন ডি আছে 126 গতিকে এইটো হ'ব রাইট आंसर 126 সেন্টিমিটার কিউব হল 18 নম্বৰ কোৱেশ্চনৰ রাইট आंसर নেক্সট কোৱেশ্চন নম্বৰ 19 ইয়াতে কৈছে যে তিনিওটা কেন্দ্ৰীয় মাপৰ মাজত পৰিসংখ্যাৰ সম্বন্ধ হল পৰিসংখ্যাৰ যেটো সূত্ৰ আছিল যে 3 মধ্যমা = বহুলক প্লাস 2 মধ্য গতিকে অপশন বি আছে ইয়াতে ডাইরেক্ট এটো হ'ব রাইট आंसर এটো সূত্র হয় নেক্সট এটা ঘটনা ই এর সম্ভাৱিতা পি এর এটা সংখ্যা যাতে এই যিকোনো এটা সম্ভাৱিতাৰ মান হেতু কি হয় 0 বা 0 তকৈ ডাঙৰ 1 বা 1 তকৈ সৰু গতিকে অপশন ডি হ'ব রাইট आंसर তলৰ কোনটো এটা ঘটনাৰ সম্ভাৱিতা হ'ব নোৱাৰে আমি জানো সম্ভাৱিতাৰ মান সদায় 0 বা 0 তকৈ ডাঙৰ হয় আৰু 1 বা 1 ৰ অনতকৈ সৰু হয় গতিকে ইয়াতে -1.5 আছে এটো 0 তকৈ সৰু গতিকে এটো হ'ব নোৱাৰে অপশন বি হ'ব ৰাইট নেক্সট কোৱেশ্চন নম্বৰ 22 ইয়াতে কৈছে যে যদি -3 to the power m plus 1 into -3 to the power 5 = -3 to the power 7 হয় সো যদি ভূমি একে হয় তেতিয়া ঘাতবিলাক কি হয় যোগ হয় অৰ্থাৎ ওপৰত হ'ব m plus 1 plus 5 = 7 5 plus 1 মানে কিমান 6 6 এইফালে গলে মাইনাস হ'ব 7 minus 6 মানে কিমান 1 1 কোনটোত আছে অপশন এ এটো হল রাইট आंसर ঠিক আছে এইখিনি আছিল সেকশন এ এর এমসিকিউ কোৱেশ্চনৰ সলিউশন আশা কৰিছো সকলোৱে ভাল পাইছা যদি বুজি পাইছা তেতিয়া হলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰিবা যাতে পৰৱৰ্তী সময়ত এনেকুৱা ধৰণৰ আৰু ভিডিঅ' বিলাক পাই থাকা থ্যাংক ইউ